কবলে কি দুখ লাগিছে, আৰু আটাইতকৈ ডাঙৰ কথা মানে যিটো অভিনয় জগতত যিকেইজন মানুহ আছিলে সঁচা অৰ্থত অভিনয় কৰা আৰু তাক অন্তত সঁচাকৈ ভাল পোৱা অভিনয় ভাল পোৱা এজন ল'ৰা মানে নোহোৱা হৈ গ'লোঁ, বৰ দুখ লাগিছে। কিবা বাৰু কেইবাখনো ছবিত পাইছোঁ মই, বিশেষকৈ মুনীন বৰুৱাৰ ছবিকেইখনত নায়কত যিটো ৰোল কৰিছিলে মানে সেইটো ৰোল সেইটো চৰিত্ৰ কৰা ইমান সাধাৰণ কথা নহয়, মানে চবেই ধেমেলীয়া চৰিত্ৰ বুলি ভাবি আছিলে, কিন্তু তাৰ মাজত যিখিনি দুখ প্ৰকাশ কৰিছে নহয় গা শিয়ৰি উঠে এতিয়াও, মানে বৰ সাংঘাতিক। এতিয়া মানে কিবা চৰিত্ৰৰ অভিনয় কৰিবলৈ মানুহ বিচাৰিলে এতিয়া ক'ব লাগিব যে এজনে আছিলে, তেওঁ আৰু নাই, সঁচাকৈ বৰ দুখ লগা। মানে এটাই আৰু আশা কৰিম তেখেতৰ আত্মাই শান্তি লাভ কৰক, সেই কামনাত। পৰিয়ালৰ প্ৰতিটো সমবেদনা আছেই, বমভোলা এজন মানুহ যি হয়তো পৰিয়ালৰ কাৰণে তেনেকৈ চিন্তাও নকৰিলে, নাজানো কি কথা, কি বতৰা, বহুত দূৰত আছে, কিন্তু সেই অভিনয় বুলি ক'লে সকলো পাহৰি গৈছিলে আৰু এনেকুৱা কথা কৈছিলে যে মানে শুনিবলৈ হাঁহি উঠা কিন্তু বৰ সাংঘাতিক এটা দুখ আছে তাত। সি কৈছিলে যে মোৰ দেউতা যেতিয়া ঢুকাই যাব মই মাটি বিয়াৰী বিক্ৰী কৰি এখন ভাল চিনেমা বনাম, মানে এনেকুৱা ধৰণৰ সেই এই কৃষ্টিটো সংস্কৃতিক ভাল পোৱা এনেকুৱা এজন ল'ৰা, আৰু যি হক কথাত স্পষ্টবাদী এজন অভিনেতা আছিলে, অভিনেতা নহয় এজন মানুহ আছিলে, স্পষ্টবাদী এজন মানুহ, যিকোনো পৰিস্থিতিত সত্যটো সি সদায় স্বীকাৰ কৰি সত্যৰ পক্ষত থিয় দিছিলে। ভগৱানে তেওঁ শান্তি দিয়ক, সেই কামনা কৰি কথা কৈ মই কি ক'ম, ৰাজুদা মোৰ কাৰণে পিতৃসমূহ, মই এতিয়ালৈকে বহুবাৰ কৈছোঁ ৰাজুদাক, চাগে মই মোৰ দেউতা ঢুকোৱাৰ পিছত দ্বিতীয়বাৰৰ বাবে যদি কাৰোবাক দেউতা সম্বোধন বেছিকৈ কৰিছিলোঁ, ৰাজুদাক মই সেইটো নিজেও কৈছিলোঁ ৰাজুদা, আৰু সেয়া মোৰ লগত থাকি গ'ল, থাকি যাব। ৰাজুদাৰ পৰা বহু কথা শিকিলোঁ কেনেকৈ এখন জগতত থাকিব লাগে, যেতিয়া এখন ধাৰাবাহিক আমি কৰি খুব ৰাইজৰ আদৰ মৰম পাইছিলোঁ, সেই সময়ত ৰাজুদাই কোৱা কিছুমান কথাই জীৱনটোত আগলৈ আগবাঢ়ি যোৱাত বহু পৰিমাণে সহায় কৰি আহিছে আজিলৈকে। কেৱল মই বুলিয়ে নহয়, বহু ব্যক্তি, বহু আৰ্টিষ্ট এনেকুৱা আছে যিসকলক ৰাজুদাই সদায় সঁচা পথ দেখুৱাইছিল। ৰাজুদাৰ মনটো বেলেগ ধৰণৰ আছিল, যাক বুজি পোৱাটো অতি কঠিন আছিল, আৰু খুব ষ্ট্ৰেইট ফৰৱাৰ্ড আছিল, মনত একো কথা ৰাখি নথৈ যি মনলৈ আহিছিল তাকে কৈছিল। আৰু ৰাজুদা থকাৰ যিটো পৰিৱেশ আছিল, কিবা এটা শ্বুটিঙত যদি ৰাজুদা থাকে সেইটো পৰিৱেশ এক মিনিটৰ কাৰণে যদিও ৰাজুদা থাকে পৰিৱেশটোৰ আমেজেই সুকীয়া হয়। এয়া গৌতম দা মই আজিৰ সময়ত এতিয়া চিনাকি কৰি দিবলৈ পাই মই নিজে সুখী হৈছোঁ। গৌতম দা আমাৰ ভাড়াঘৰ ধাৰাবাহিকখনৰ মেকআপ আৰ্টিষ্ট আছিল, যিমান দিন আমি সেইখন ধাৰাবাহিকত অভিনয় কৰিছোঁ গৌতম দাও আছে, তেওঁ আচলতে নিজৰ ভায়েকৰ নিচিনাকৈ গৌতম দাক ট্ৰিট কৰিছিল। আজি তাকে কৈ আছে যে নাপিত বুলি কোনে ক'ব মোক, ৰাজুদাৰ ভাষা, ৰাজুদাৰ কথাৰ সীমা নাই। ৰাজুদাই যদি কেতিয়াবা ভাত খাই খুব ভাল পাইছে, কুকজনে খুব যদি ভাল বনায় আমাৰ, তেতিয়া তেওঁক মানে নম্বৰ দিয়ে। আজি সেই কথাবিলাক মনত পৰিছে, এই আজি 10 পাইছ তই, আজি 7 পাইছ তই, আজি 5 পাইছ তই, প্ৰশংসা কৰি উৎসাহ, একদম প্ৰশংসা কৰা, উৎসাহ দিয়া ৰাজুদাৰ পৰা শিকিছোঁ। কাৰোবাক শ্ৰদ্ধা কৰিব লাগে, আৰু খুব এইটো কথা বহুতে নাজানে, ৰাজুদাই খুব কিতাপ পঢ়িছিল, খুব অধ্যয়নশীল আছিল, কেৱল অসমীয়া বুলি নহয় বাংলা বিভিন্ন ভাষাৰ কিতাপ ৰাজুদাই পঢ়িছিল, আমি ৰাজুদাৰ পৰা সেইবিলাক কথাও শিকিছিলোঁ। প্লাছ সকলোৰে লগত কাৰ লগত কেনেকৈ থাকিব লাগে, কাৰ লগত কেনেকৈ চলিব লাগে, সেইবিলাক কথা বহুত কথা ৰাজুদাৰ লগত আমাৰ স্মৃতি থাকি যাব। আৰু প্ৰতিটো ইউনিটতে ৰাজুদাক যিখিনি মানুহে লগ পাইছে আগলৈও ৰাজুদাৰ কথা যে সকলোৰে মুখে মুখে থাকিব, সেয়া মই মানে মোৰ বিশ্বাস।